শিকিম তোমালোকৰ চেপ্টাৰ 2 ইনভাৰ্স ট্ৰিগনোমেট্ৰিক ফাংচন প্ৰতিলোম ত্ৰিকোণমিতীয় ফলন তো অলৰেডি তোমালোকে ক্লাস 10 11 ত ট্ৰিগনোমেট্ৰিক ৰেশিও এণ্ড ট্ৰিগনোমেট্ৰিক ফাংচনৰ বিষয়ে অলপ পঢ়ি আহিছা ইয়াত জাস্ট আমি এটা নতুন টপিক ইয়াতে ইনক্লুড হ'ব যে ইনভাৰ্স অৰ্থাৎ ট্ৰিগনোমেট্ৰিক ফাংচন বিলাকৰ ইনভাৰ্সটোনো আমি কেনেকুৱাকৈ উলিয়াব পাৰো বা কেতিয়ানো ট্ৰিগনোমেট্ৰিক ফাংচনৰ ইনভাৰ্স এক্সিষ্ট কৰিব সেই বিষয়ে ইয়াত আমি ডিসকাস কৰিম তো এটা মন কৰিবা তোমালোকৰ চেপ্টাৰ 1 ৰ যেটো টপিক আছিল কম্পোজিশন অফ ফাংচন এক্সাৰসাইজ 1.3 যেটো তোমালোকৰ ইন্ট্ৰো পাৰ্ট আছিল কম্পোজিশন অফ ফাংচন তো কম্পোজিশন অফ ফাংচনত তোমালোকৰ তাত এটা টপিক আছিল ইনভাৰ্স ফাংচন তো হয়তো মেবি এইবাৰ তোমালোকক এইটো ইয়াৰত নালাগিব কৰোনাৰ কাৰণে এই টপিক আমাৰ ডিলিট কৰি দিছিলে সাব কাউন্সিলৰ পৰা তো জাস্ট মই তোমালোকক ইয়াতে ইনভাৰ্স ট্ৰিগনোমেট্ৰি শিকোৱাৰ আগে ইনভাৰ্স অফ ফাংচন নো কি আছিল হেতু বস্তু অকমান ডিফাইন কৰি দিব বিচাৰিছো যে এটা ফাংচনৰ ইনভাৰ্স উলিয়াবলৈ হলে আমি পাইছো লগতে যে ফাংচন এটাৰ দুটা টাইপ থাকে এটা আছিল আমাৰ 1 আৰু এটা আছিল আমাৰ onto অৰ্থাৎ সাপোজ এটা ফাংচন আমি f লৈছো f from x to y লৈকে যদি এটা ফাংচন ডিনোট কৰা হয় এটো আমাৰ x ডোমেইন আৰু এটো y কোডোমেইন বা আমাৰ এটো ৰেঞ্জত আহিব y টো এটো y কোডোমেইন x টো আমাৰ ডোমেইন এটা যদি f আৰু এটা আমি যদি ফাংচন x ৰ পৰা y লৈ যদি এটা ফাংচন f ডিফাইন কৰো এই f ফাংচন তো 1 means আমি কি বুজিম যে f ৰ all elements or কি আছে distinct image আছে every element of domain of f must have distinct image similarly onto মানে আমি কি বুজো যে codomain or all elements are connected তো এটা মন কৰিবা suppose this is a and this is 1 this is b and this is 2 this is c and this is 3 তো এটা মন কৰিবা f ফাংচন তো আমি ডিফাইন কৰিছিলো x ৰ পৰা y লৈকে আৰু f ফাংচন তো মই কি বুলি ধৰি লৈছো 1 plus onto তো যদি f ফাংচন তো 1 হয় তো that means তুমি বুজি পাইছা যে domain or all elements are connected and they have distinct image সিহঁত সকলোৰে একোটা বেলেগ বেলেগ প্ৰতিবিম্ব আছে প্ৰতিচ্ছয়া আছে আনহাতে onto কন্ডিশনৰ পৰা আমি বুজি পাইছো যে all elements of codomains are connected and they must have pre-image that means সিহঁতৰ সকলোৰে কি আছে pre-image আছে তো যেহেতু ডোমেইনৰো গোটেইবিলাক এলিমেন্ট কানেক্টেড লগতে কোডোমেইনৰো all element connected again they are onto they satisfied the properties of 1 they satisfied the properties of 1 সিহঁতে 1 ৰ property satisfy কৰে তো আমি কি বুজি পাম যে that means ডোমেইনত f ৰ ডোমেইনত যিমানবোৰ এলিমেন্ট আছে সববিলাক f ৰ কোডোমেইনৰ এলিমেন্ট ডিস্টিংক্ট এলিমেন্টৰ লগত কানেক্ট হৈ আছে আৰু প্লাস ডোমেইনত থকা all elements connected since f is 1 and কোডোমেইনত থকা all elements are connected since f is onto এটা মন কৰিবা যদি এৰ পৰা 1 লৈকে যদি ফাংচনটো ডিফাইন হয় আকৌ যেহেতু কোডোমেইনৰো all elements connected তো উল্টাকে মই এটা y ৰ পৰা x লৈকে এটা বেলেগ ফাংচন g ডিফাইন কৰিব পাৰো কেনেকুৱাকে g is from y to x যেতিয়া g ফাংচনটো লৈছো তেতিয়া মই y ক ডোমেইন বুলি লৈছো এটো ডোমেইন আৰু x ক মই কোডোমেইন বুলি লৈছো আৰু হেতুত কেনেকুৱাকে আহিব আমাৰ y থাকিব আমাৰ এলিমেন্ট 1 2 3 তাৰ অপোজিট টু আৰু x ত থাকিব আমাৰ a b c আৰু 1 টো কানেক্ট হ'ব l লগত 2 কানেক্ট হ'ব b লগত 3 কানেক্ট হ'ব c লগত অৰ্থাৎ আমি কি গম পালো যে এটা ফাংচন যদি 1 আৰু onto হয় তেন্তে আমি সেই ফাংচনটো উল্টাকৈ ডিফাইন কৰিব পাৰো তো that means এই যে উল্টাকে তুমি ডিফাইন কৰিলা হেতুকে কয় ইনভাৰ্স বুলি কয় আগৰ অৰিজিনাল ফাংচনটোৰ অৰ্থাৎ ইয়াতে g নিলিখি আমি কি লিখিব পাৰো g ঠাইত f ইনভাৰ্স তো সিম্পলি তোমালোকে এইখিনি বুজিলোৱা যেতিয়া এক্সাৰসাইজ 1.3 মই পিছত ভিডিও আপলোড কৰিলে তোমালোকক ভালকৈ আকৌ মই বুজাব পাৰিম এটা জাস্ট মই ট্ৰিগনোমেট্ৰি খিনি বুজি পোৱাৰ কাৰণে এইখিনি কথা ক'বলৈ গৈছো যে ফাৰ্স্ট কথা এটা ফাংচনৰ ইনভাৰ্স পাবলৈ হলে সেই ফাংচনটো ফাৰ্স্ট কন্ডিশন মতে হি 1 হ'ব লাগিব আৰু onto হ'ব লাগিব তাৰ পিছত যদি f এটা ফাংচন from x to y হয় which is 1 and onto then we can define another function f inverse from y to x তো এটা ফাংচনৰ ইনভাৰ্স পাবলৈ হলে হি must be 1 and onto হ'ব লাগিব কাৰণ 1 আৰু onto যদি কোনো এটা কন্ডিশনো satisfy নকৰে তেতিয়াও আমি তাৰ ইনভাৰ্স উলিয়াব নোৱাৰিম কিয় ইনভাৰ্স উলিয়াব নোৱাৰিম সাপোজ ইয়াতে মই এটো ডোমেইন লৈছো আৰু এইটো আমাৰ কোডোমেইন
তো ডমেইনত সাপোজ আমাৰ a b c আছে আৰু ইয়াতে আছে 1 2 3 তো সাপোজ f যদি 1 1 নহয় তো 1 1 নহলে আমাৰ কেনেকুৱা হ'ব পাৰে a সাপোজ আহি তোমাৰ 1 ৰ লগত কানেক্ট হ'ল b2 গৈ 1 ৰ লগত কানেক্ট হৈছে তো এতিয়া যেতিয়া আমি अगेन c2 আমাৰ সাপোজ 2 ৰ লগত কানেক্ট হৈছে এনেকুৱা আৰু d সাপোজ ইয়াতে এটা আছে d2 গৈ আমাৰ 3 ৰ লগত কানেক্ট হৈছে তো যেতিয়া আমি এক উলুটাকে যেতিয়া ফাংচন এটা ডিফাইন কৰিব যাম সেকেন্ড সেটৰ পৰা ফাৰ্স্ট সেটলৈকে তো তেতিয়া আমাৰ কি হ'ব এই যেটো সেকেন্ড সেটত 1 আছিল এবাৰ 1 2 3 আছিল উলুটাকৈ ডিফাইন কৰিলে হেতু আমাৰ কাৰণে ডমেইন হৈ যাব অৰ্থাৎ আমাৰ ইয়াতে আহিব 1 2 3 আৰু আমাৰ ডকু ডমেইনত আহিব এবাৰ a b c আৰু 1 2 গৈ আমাৰ আগত তুমি আগৰ ডায়াগ্ৰামটোত মন কৰা a আৰু b যেহেতু 1 ৰ লগত লিংক লাগিছিলে তো এবাৰ 1 2 কাৰ লগত লিংক লাগিব উলুটাকৈ ডিফাইন কৰিলে a আৰু b ৰ লগত লিংক লাগিব আৰু এইটো যেটো আমাৰ 1 যদি দুটা এলিমেন্টৰ লগত কানেক্ট হৈ থাকে দ্যাট মিন্স 1 ৰ যদি দুটা ইমেজ থাকে a আৰু b হেতুৱে আমাৰ কি কৰিব ফাংচনৰ যেটো প্ৰপাৰ্টি আছিল সেই প্ৰপাৰ্টিটোৰ আমাৰ বিৰোধিতা কৰিব কন্ট্ৰাডিকশন দিব বিকজ আমাৰ ফাংচনৰ প্ৰপাৰ্টি মতে এটা এলিমেন্টৰ কেতিয়াও দুটা ইমেজ থাকিব নোৱাৰে সো আমি গম পালো যে এটা ফাংচনৰ ইনভাৰ্স এক্সিস্ট কৰিবলৈ হলে দিস ফাংচন মাস্ট বি 1 1 and onto হ'ব লাগিব আৰু 1 1 আৰু onto হলে আমি তাৰ কি কৰিব পাৰিম ইনভাৰ্স ডিফাইন কৰিব পাৰিম এতিয়া আহিছো আমাৰ আজিৰ টপিকৰ ফালে আজিৰ টপিকটো হল আমাৰ ইনভাৰ্স ট্ৰিগনোমেট্ৰিক ফাংচন এটা ইনভাৰ্স ট্ৰিগনোমেট্ৰিক ফাংচন বুলি কোৱাৰ লগে তোমালোকে বুজি পাব লাগিব যে নিশ্চয় আমি ইয়াতে ট্ৰিগনোমেট্ৰিক ফাংচন বিলাকৰ ইনভাৰ্স উলিয়াব পাৰিম তো এটা ট্ৰিগনোমেট্ৰিক ফাংচন এটাৰ ইনভাৰ্স হ'বলৈ হলে ফাৰ্স্ট থিং আমাৰ কি লাগিব যে ট্ৰিগনোমেট্ৰিক ফাংচনটো আমাৰ 1 1 আৰু onto কন্ডিশন স্যাটিসফাই কৰিব লাগিব তো 1 1 আৰু onto কন্ডিশন স্যাটিসফাই কৰে না নকৰে আমি ফাৰ্স্ট চাই লও আৰু যদি 1 1 আৰু onto কন্ডিশন স্যাটিসফাই কৰে তেতিয়া আমি কি উলিয়াব পাৰিম ট্ৰিগনোমেট্ৰিক ফাংচনটোৰ আমি ইনভাৰ্স উলিয়াব পাৰিম বা ইনভাৰ্স দেখাব পাৰিম তো বাৰু এতিয়া আমি চাই লও তাৰ বাবে মই এটা ট্ৰিগনোমেট্ৰিক ফাংচন লৈছো সাপোজ fx equal sin x তো সাপোজ fx equal sin x আৰু আমি প্ৰথমতে fx ৰ গ্ৰাফটো আঁকিব ট্ৰাই কৰো তো অলৰেডি তোমালোকে ক্লাস 11 ত fx ৰ গ্ৰাফ ড্ৰ কৰিছিলা আৰু ইয়াতে fx ৰ যেটা গ্ৰাফ ড্ৰ কৰিম সাপোজ দিস ইজ आवर x axis দিস ইজ y axis আৰু x axis এ সদায় ডমেইনৰ কাম কৰিব আমাৰ ডমেইনৰ কাম কৰিব আৰু এইফালে y এ আমাৰ ৰেঞ্জৰ কাম কৰিব অৰ্থাৎ কো ডমেইনৰ লাইন বুজাব এতিয়া x যেতিয়া আমি 0 লও আমি জানো যেতিয়া ইয়াতে x অৰ ঠাইত 0 হ'ব বা sin 0 0 আকৌ যেতিয়া x 90 ডিগ্ৰী লম তেতিয়া sin 90 কিমান হ'ব 1 হ'ব এটো আমাৰ 1 নেক্সট x যেতিয়া আকৌ তোমালোকে 180 লবা তেতিয়া अगेन 0 পাবা x যেতিয়া তোমালোকে 3π/2 লবা তেতিয়া ভ্যালু পাবা -1 পাবা -1 সিমিলারলি -π/2 ললে আমাৰ ভ্যালু আহিব -1 - π ললে ভ্যালু আহিব 0 তো তেনেকুৱাকে যাই থাকিব অৰ্থাৎ আমি গ্ৰাফটো এনেকুৱা পাম এডাল খাপ আকৃতিৰ পাম আমি গ্ৰাফটো অলৰেডি আমি আঁকিছিলো ক্লাস 11 ত তো আমাৰ গ্ৰাফটো হ'ব এনেকুৱা টাইপত গৈ থাকিব এটা মন কৰা এই সাইন ফাংচনটোৰ আমি ক্লাস 11 ত উলিয়াইছিলো ডমেইন কি হ'ব আমাৰ x axis তলত তোমালকে মন কৰা তো x axis ৰ আমি যি কিনো ভ্যালু কনসিডাৰ কৰিব পাৰো যি কিনো ভ্যালুতে ইয়াৰ সাইনৰ ভ্যালু ডিফাইন কৰে মানে আনডিফাইন অৰ্থাৎ ইনফিনিটি কতো পোৱা নাই ডিফাইনাইট ভ্যালু পাইছো x ৰ যি কিনো মানৰ কাৰণে সো ডমেইন হ'ব হৈছিল আমাৰ ইয়াত ৰিয়েল নাম্বাৰ আৰু কো ডমেইন অৰ্থাৎ ৰেঞ্জ কো ডমেইনৰ পৰা আমি ৰেঞ্জটো উলিয়াও ৰেঞ্জ আহিছিল আমাৰ একদম আপাৰ ভ্যালু 1 লৈকে গৈছে আৰু লোৱাৰ ভ্যালু -1 সো ৰেঞ্জ আহিছিল আমাৰ -1 to 1 এটা যদি আমি এই সাইন ফাংচনটোৰ ইনভার্স অৰ্থাৎ যদি আমি সাইন ইনভার্স ডিফাইন কৰিব লাগে তেন্তে আমি ফাৰ্স্ট চাব লাগিব যে এইটো ফাংচন 1 1 আৰু onto হয় নে নহয় তো অৰ্থাৎ আমি প্ৰথমতে ইয়াতে পালো যে সাইন ফাংচনৰ ডমেইন কি পাইছো আমি ৰিয়েল নাম্বাৰ আৰু কো ডমেইন পাইছো -1 to 1 তো এটা ইয়াৰ ইনভার্স পাব লাগিলে আমি চাম যে সাইন ফাংচনটো 1 1 আৰু onto হয় নে নহয় তো 1 1 হ'ব লাগিলে আমাৰ কি আছিল যে সকলোৰে ডিস্টিংক্ট ইমেজ থাকিব লাগে ডমেইনটোৰ অল এলিমেন্টৰ কিন্তু তোমালোকে ইয়াতে নটিস কৰা ইয়াতে 0 ৰ কাৰণে ভ্যালু 0 পাইছো আকৌ পাইৰ কাৰণেও 0 পাইছো -πৰ কাৰণেও 0 পাইছো অৰ্থাৎ ইয়াতে তুমি ডমেইনত যদি 0 লৈছা তাৰো ভ্যালু 0 হৈছে আকৌ ডমেইনত যদি তুমি পাই লৈছা তাৰো ভ্যালু 0 হৈছে
মাইনাস পাই ললে তাৰো ভ্যালু গৈ 0 হৈছে অৰ্থাৎ সাইন ফাংশনটো আমাৰ কি হৈ থকা নাই 1 1 হৈ থকা নাই তো যদি 1 1 হৈ নাথাকে আমি ইনভার্স উলিয়াব নোৱাৰো কিন্তু আমাৰ বুকত আকৌ চেপ্টাৰটোৰ নাম দিলে ইনভার্স ট্ৰিগনোমেট্ৰিক ফাংশন তো এতিয়া আমি ইনভার্স উলিয়াব লাগিলে এই ফাংশনটোক আমি 1 1 বা অনটো কেনেকৈ বনাব পাৰিম তো তাৰ কাৰণে আমি ইয়াতে অকমান টেকনিক ফলো কৰিব লাগিব তো কেনেকুৱা টেকনিক ফলো কৰিম মই এই কাৰ্ভডালক কিছুমান পাৰ্ট কৰিম ইয়াতে ধৰি লোৱা -π/2 ত মই এটা লাইন টানিলো এটা পাৰ্ট কৰিলো -π/2 ত এইখিনিতে আকৌ মই π/2 ত এটা পাৰ্ট কৰিছো এইখিনিতে মই 3π/2 ত এটা পাৰ্ট কৰিছো লাইনডালৰ কাৰ্ভডালৰ এইফালে আকৌ মই -3π/2 ত এটা পাৰ্ট কৰিছো কাৰ্ভডালৰ এটা এই পাৰ্ট বিলাক মই এনেই কৰা নাই এনেকুৱা এটা কন্ডিশন লগাই এই পাৰ্ট খিনি মই কৰিছো এই যেটো পাৰ্ট কৰিছো সেই ইন্টাৰভেলটোৰ ভিতৰত তোমালোকে মন কৰা কাৰ্ভডাল 1 1 আৰু অনটো হৈ আছে মন কৰিবা যেটো ফাৰ্স্ট পাৰ্ট লৈছো মই এইখিনিৰ ভিতৰত চ -π/2 ৰ পৰা +π/2 ত আমাৰ কাৰ্ভডাল 1 1 হৈছে কাৰণ ইয়াত চ 0 0 এই অলপ ভ্যালুটো এইফালে ইনক্ৰিজ হলে ইয়াতে ৰিজাল্ট পাইছো ইয়াতে ললে ইয়াতে ৰিজাল্ট পাইছো ইয়াতে ললে ইয়াতে ৰিজাল্ট π/2 ত ললে 1 ত ৰিজাল্ট পাইছো এইফালে অলপ কমালে কমি আহিছে অলপ কমালে কমি আহি -π/2 ত আহি -1 হৈছে অৰ্থাৎ অল ভ্যালু এক্সিসৰ যিকিনো ভ্যালুৰ কাৰণে ডিস্টিংক্ট ৰিজাল্ট পাইছো আৰু সিমিলাৰলি আমাৰ ৰেঞ্জৰ অৰ্থাৎ এই কাৰ্ভডালৰ যিকিনো ভ্যালুৰে ইয়াতে এক্সিসত প্ৰি ইমেজ আছে সকলোৰে প্ৰি ইমেজ আছে যেনেকুৱা এইটো ভ্যালুৰ প্ৰি ইমেজ কত π/2 এইটো ভ্যালুৰ প্ৰি ইমেজ ইয়াতে ইয়াতে তো সবৰে আমি প্ৰি ইমেজও পাইছো দ্যাট মিন্স এইটো ইন্টাৰভেলৰ ভিতৰত আমাৰ কাৰ্ভটো কি হ'ব 1 1 প্লাস অনটো হ'ব সিমিলারলি এইটো ইন্টারভেলৰ ভিতৰতো 1 1 অনটো হ'ব এইটো ইন্টারভেলৰতো 1 1 অনটো হ'ব অৰ্থাৎ মই যদি সাপোজ এইটো কেছে আমি কনসিডাৰ কৰিলো যেটো মই ইয়াতে লিখি দিছো আৰু এই কেছটো কি বুলি কয় এই যেটো ইন্টারভেল এটোক কয় প্ৰিন্সিপাল ভ্যালু ব্ৰাঞ্চ বুলি কয় মুখ্য মান শাখা বুলি কনসিডাৰ কৰে অৰ্থাৎ মই যদি এইটো ব্ৰাঞ্চত সাইন ফাংশনটো এনেকুৱাকে লও যে ডমেইন আমাৰ কোৰ পৰা কলৈকে আছে -π/2 ৰ পৰা +π/2 অৰ্থাৎ মই আগতে ইয়াত যেটো r লৈছিলো ৰিয়েল নাম্বাৰ এবাৰ ৰিয়েল নাম্বাৰ নলৈ যদি মই ডমেইনটো এনেকুৱাকে লও যে সাইনৰ ডমেইন যদি মই -π/2 ৰ পৰা +π/2 লও আৰু ৰেঞ্জটো আমাৰ ক'ত থাকিব -π/2 ৰ পৰা +π/2 ললে ৰেঞ্জ 1 ৰ পৰা -1 থাকিব অৰ্থাৎ -1 to 1 এ লও এই ইন্টাৰভেলটোৰ ভিতৰত আমি কি দেখিলো সাইন ফাংশনটো 1 1 আৰু অনটো দুটা কন্ডিশনে স্যাটিসফাইড কৰে অৰ্থাৎ এই ইন্টাৰভেলটোৰ ভিতৰত আমি কি কৰিব পাৰিম তাৰ ইনভার্স লিখিব পাৰিম দ্যাট মিন্স আৰু ইয়াৰ ইনভার্সটো আমি কেনেকুৱাকে ডিফাইন কৰিম যেটো 1 1 আৰু অনটো বোথ হল এইটো ইন্টাৰভেলত তাৰ ইনভার্সটো আহিব সাইন ইনভার্স আৰু তাৰ ডমেইনত আহিব ইয়াৰ অপোজিট অৰ্থাৎ -1 to 1 আৰু কোডমেইনত আহিব আমাৰ ৰেঞ্জত আহিব -π/2, +π/2 তো সিমিলাৰলি তোমালোকে ভাবিব পৰা যে ডমেইনটো আমি ইয়াৰ পৰা ইয়ালৈকেও লব পাৰিলো এইখিনি +π/2 ৰ পৰা 3π/2 বা -π/2 ৰ পৰা -3π/2 বা এইফালেও লব পাৰিলো হয় তো কথাটো হল তেনেকুৱাকো লব পাৰি কিন্তু কি হ'ব আমাৰ এনেকুৱাকে যদি আমি সকলোৱে বেলেগ বেলেগ লও তো সবৰে কাৰণে আমাৰ কি হ'ব ৰিজাল্ট বেলেগ বেলেগ আহি থাকিব তো সেই কাৰণে আমাৰ কি কৰে এইটো যেটো ইন্টাৰভেল -π/2 ৰ পৰা +π/2 এইটো ইন্টাৰভেলক আমাৰ প্ৰিন্সিপাল ভ্যালু বুলি কনসিডাৰ কৰি সকলো বিলাকৰ কাৰণে এটাই আমাৰ ৰিজাল্ট ৰাখে যাতে সকলোৰে আনসাৰটো আমাৰ একেও থাকে আৰু তাৰ কাৰণে আমাৰ ইন্টাৰভেলটো কোনটো কনসিডাৰ কৰে -π/2 ৰ পৰা +π/2 এইটো ইন্টাৰভেলক প্ৰিন্সিপাল ভ্যালু ব্ৰাঞ্চ হিচাপে কনসিডাৰ কৰি আমাৰ কোৱেশ্চন বিলাক সলভ কৰে আৰু গতিকে তোমালোকে মনত ৰাখিবা সাইন ইনভাৰ্সৰ আমি ডমেইন পালো -1 to 1 আৰু আমি ৰেঞ্জ পালো -π/2 ৰ পৰা +π/2 আৰু এইটো এটা 1 মাৰ্কৰ কোৱেশ্চন এক্সামত আহে যে ৰাইট দা ৰেঞ্জ অফ সাইন ইনভাৰ্স ফাংশন বা ৰাইট দা ডমেইন অফ সাইন ইনভাৰ্স ফাংশন বা কেতিয়াবা ৰাইট দা ৰেঞ্জ অফ কোসেক ইনভাৰ্স ফাংশন তো তেনেকুৱাকে এনেকুৱা ধৰণৰ এটা কোৱেশ্চন আমাৰ 1 মাৰ্কৰ কোৱেশ্চন এক্সামত আহাৰ চান্স থাকে তো সিমিলাৰলি তোমালোকৰ কিতাপত এইখন টেবুল দিয়াই আছে এক্সাৰসাইজ 2.1 ৰ আগৰ ফালে তো তাৰ পৰা তোমালোকে নোটস কৰি লব পাৰিবা আৰু লগতে গ্ৰাফটো আঁকিব ট্ৰাই কৰিলে তোমালোকে ধুনিয়াকে বাকিখিনিও বুজি পাবা cos ইনভাৰ্সৰ ক্ষেত্ৰত সেম তোমালোকে ডমেইনটো পাবা -1 to 1 আৰু তাত ৰেঞ্জটো পাবা 0 to π হেতু ডায়াগ্ৰামটো আঁকি চালে তোমালোকৰ ক্লিয়াৰ হ'ব এটা মই তোমালোকক tan ইনভাৰ্সৰ ক্ষেত্ৰত দেখাব বিচাৰিছো আৰু প্ৰথমতে যদি আমি tan ৰ কাৰ্ভডাল আঁকিব ট্ৰাই কৰো tan ৰ কাৰ্ভডাল এনেকুৱা আছিল tan 0 0 হয় আকৌ tan π/2 ইনফিনিটি আছিল আমাৰ ভ্যালু আকৌ tan -π/2 ত -ইনফিনিটি আছিল অৰ্থাৎ আমি এনেকুৱা টাইপত ড্ৰ কৰিছিলো কাৰ্ভডাল এনেকুৱা টাইপত আছিল নেক্সট আকৌ π 0 হয় ভ্যালু আকৌ 3π/2 ত এগেইন ইনফিনিটি আছিল ভ্যালু আমাৰ সো ইয়াতো আকৌ এনেকুৱা এটা শেপ লৈছিল কাৰ্ভডালে
Similarly, ইফালে পাইত 0 পাইছিলো 3 পাই বাই 2 আকৌ ইনফিনিটি আছিলে সো এনেকুৱা এটা শেপ লৈছিলে আমাৰ কাৰ্ভডালে তো ইয়াতো সেম আমি যদি নোটিস কৰো এই 10 ফাংশনটো 1 1 আৰু অনটো নহয় বিকজ সোৱা ইয়াতে 0 ৰ কাৰণেও 0 পাইৰ কাৰণেও ৰিজাল্ট 0 মাইনাস পাইৰ কাৰণেও ৰিজাল্ট 0 সো এটো 1 1 নহয় তো 1 1 নহলে তোমালোকে ইয়াৰে ইনভার্স ডিফাইন কৰিব নোৱাৰা তো তাৰ কাৰণে আমি কি কৰিছিলো এইটো ফাংশনক আমি কিছুমান পাৰ্ট কৰিছিলো পাৰ্ট কেনেকুৱাকে লম আমি এনেকুৱা কিছুমান কন্ডিশনত আমি পাৰ্ট কৰিম যাতে ফাংশনটো কি হৈ যায় আমাৰ হেইটো ইন্টাৰভেলৰ কাৰণে 1 1 আৰু অনটো হৈ যায় তো ইয়াতে মই এইটো পাৰ্ট এটা কৰিলো সেম এইখিনিত পাৰ্ট এটা কৰিলো এইখিনিত পাৰ্ট কৰিলো এইখিনিত পাৰ্ট কৰিলো আৰু এটা মন কৰা এই যেটো পাৰ্ট এই পাৰ্টৰ ভিতৰত sin 10 ইনভাৰ্স 10 ফাংশনটো 1 1 হয় বিকজ ইয়াতে সো 0 ৰ কাৰণে 0 অলপ বাঢ়ি আহিলে ৰিজাল্ট ইয়াত পাবা অলপ আহিলে ইয়াতে ৰিজাল্ট পাবা পাই বাই 2 নট ডিফাইন হৈ গৈছে এইফালে এইটোত ৰিজাল্ট এইফালে এইটোত ৰিজাল্ট অৰ্থাৎ ডিস্টিংক্ট ৰিজাল্ট পাইছো তো 1 1 ও হ'ব আৰু উল্টাকে ইয়াৰ অটো ফাংশন এইখিনি ইন্টাৰভেলত অনটো হ'ব কাৰণ তুমি জিয়ে ইয়াতে কাৰ্ভডালৰ তুমি এটা প্ৰি ইমেজ ইয়াতে বা প্ৰি ইমেজ ইয়াতে পাবাই তো অনটো হ'ব সিমিলাৰলি এইটো ইন্টাৰভেলটো 1 1 আৰু অনটো হ'ব এইফালে এইখিনিটো 1 1 আৰু অনটো হ'ব কিন্তু বহুত নাৰাখি আগৰ সাইনৰ ক্ষেত্ৰত দৰে ইয়াতো সেম এইটো ইন্টাৰভেলক প্ৰিন্সিপাল ভ্যালু ব্ৰাঞ্চ বুলি কনসিডাৰ কৰে তো গটিকে আমি দেখিলো এইটো ইন্টাৰভেলত আমাৰ কি হয় sin ফাংশন 10 ফাংশনটো 1 1 আৰু অনটো বোথ হয় গটিকে ইয়াত আমি নিশ্চয় 10 ৰ অপোজিট অৰ্থাৎ ইনভার্সটো আমি সৰি অপোজিট বুলি ক'ব নোৱাৰো আমি 10 ৰ যেটো ইনভার্স আমি প্ৰতিলোম হেইটো ডিফাইন কৰিব পাৰিম আৰু মন কৰা ইয়াতে 10 ৰ আমি ডোমেইন পালো এইখিনি অৰ্থাৎ -π/2 ৰ পৰা -π/2 ৰ পৰা -π/2 ৰ পৰা +π/2 আৰু ৰেঞ্জ পাইছো আমি এইখিনি এই গুটি কাৰ্ভডাল ওপৰৰ পৰা তললৈকে অৰ্থাৎ একেবাৰে ৰিয়েল নাম্বাৰ ইনফিনিটি -ইনফিনিটি ৰ পৰা +ইনফিনিটি ৰিয়েল নাম্বাৰ আৰু ইন্টাৰভেল ডোমেইনত পাইছো আমি -π/2 ৰ পৰা +π/2 কিন্তু ইয়াতে -π/2 আৰু +π/2 আমাৰ ক্লোজ ইন্টাৰভেল দিব নোৱাৰিম কাৰণ ক্লোজ ইন্টাৰভেল দিলে আমাৰ -π/2 আৰু +π/2 আমি দেখিছো এই দুটা পইণ্টত ভ্যালুটো নট ডিফাইন হৈ আছে আমাৰ ইনফিনিটি হৈ আছে সো আমি ক্লোজ দিব নোৱাৰো ওপেন দিব লাগিব এটা যেতিয়া আমি উলুটাকে 10 ইনভার্সটো ডিফাইন কৰিম তো 10 ইনভার্সৰ ক্ষেত্ৰত আমি কি পাম 10 ইনভার্সৰ ক্ষেত্ৰত উলুটাকে তোমালোকে মন কৰা 10 ইনভার্সৰ ক্ষেত্ৰত আমাৰ ডোমেইন এইটো হৈ যাব অৰ্থাৎ ডোমেইনত আহিব আমাৰ 10 ইনভার্সৰ ক্ষেত্ৰত ৰিয়েল নাম্বাৰ আহিব আৰু ৰেঞ্জ আহিব আমাৰ ওপেন ইন্টাৰভেল -π/2, +π/2 আশা কৰিছো এইখিনি তোমালোকে ধৰিব পাৰিছা যদি বুজি পাইছা তোমালোকে অকমান এটা টেকনিক মই মোৰ নেক্সট ভিডিওটোত দিম কেনেকে আমি মনত ৰাখিব পাৰো বা মই কেনেকে মনত ৰাখিছিলো আগতে সেইখিনি মই টেকনিক দিব চেষ্টা কৰিম গটিকে আজি তোমালোকে বাকি ক্ৰাফট কেইটা আকি বাকি কেইটাৰ ডোমেইন আৰু কোডোমেইনটো আমি কেনেকে চেক কৰিব পাৰো সেইখিনি উলিয়াব যত্ন কৰিবা আৰু তোমালোকৰ টেক্সট বুকত এক্সাৰসাইজ 2 পইণ্ট আগৰ ফালে ধুনিয়াকে গ্ৰাফ আকি ইন্ট্ৰো দিয়া আছে অকমান তাত চাই বুজিবলৈ চেষ্টা কৰিবা থ্যাংক ইউ